তেতিয়াৰ বিধায়ক দেবানন্দ হাজৰিকাৰ অনুমোদন সাপেক্ষে ২০১৯ ২০২০ চনত এই সমিতিৰ সৰ্বাংগীন উন্নতিৰ কাৰণে পুখুৰীকেইটা উন্নতিৰ কাৰণে 28,03,000 লগতে 28,13,000 প্লাছ সমিতিৰ ইক' হেচাৰিটো উন্নয়নৰ কাৰণে 3,03,000 টকা অনুদান মঞ্জুৰি দি গৈছিল। কিন্তু দুৰ্ভাগ্যৰ বিষয়ে যে বৰ্তমান ঠিকাৰে কাম আৰম্ভ কৰিছে যদিও যে 28,03,000 টকাৰ যি কাম কৰিছে পুখুৰী উন্নয়নৰ, সেই পুখুৰী উন্নয়নত তেওঁলোকে কেৱল মাত্ৰ পুখুৰীৰ বা তলিটোত একাংশ পাৰৰ কিনাৰে কিনাৰে তলিটো চফা কৰি পাৰত মাটিখিনি দিয়ে নতুন কৰা দেখুৱাই গোটেই টকাটো আত্মসাত কৰাৰ অভিয়ন্তি কৰিছে। লগতে আমাৰ যিকেইটা হেৰি পিচিকালচাৰৰ হেৰি পোনা পোনা সংৰক্ষণৰ হেচাৰী বা পুখুৰী বা মাছ পোনা পালনৰ পুখুৰী, সৰু সৰু পুখুৰী 5টা, সেইকেইটাকো তেওঁলোকে কি কৰিছে, মাত্ৰ বনখিনি চুৰুকিয়ে পাৰত পেলাই পেলাই নতুন কৰা দেখুৱাই, নতুনকৈ খন্দা দেখুৱাই টকাটো আত্মসাত কৰিবলৈ বিচাৰিছে। আৰু আমি এই কাৰ্যত অত্যন্ত দুখ পাইছোঁ সমিতিয়ে, আৰু সেইবাবে এই গোটেই বিষয়বস্তুটো বিভাগীয় কৰ্তৃপক্ষ, জিলা উপায়ুক্ত আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ দৃষ্টিগোচৰলৈ অহাটো বিচাৰিছোঁ, যাৰ দ্বাৰা আমাৰ এই সমস্যাখিনি সমাধান হয়, টকাটো যাতে অপচয় নহয়, তাৰ উচিত ব্যৱস্থা গ্ৰহণ হয় আৰু যাতে আগন্তুক মাছৰ পোনা উৎপাদন কৰাৰ লগে লগে উৎপাদন কৰাৰ দিন অহাৰ লগে লগে যাতে আমি মাছৰ পোনা উৎপাদন কৰিব পাৰোঁ, এই টকাৰে সেই ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়াবলৈ আমি সকলোকে আহ্বান জনালোঁ। হিতেশ বৰা ঢলপুৰ কচুৱা তেওঁ এজন বিজেপিৰ সক্ৰিয় সদস্য বুলি জানিব পৰা যায়।